নমস্কাৰ বন্ধুসকল মই চন্দন বৰা আজি আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ পেলাই কিন্তু আজি ব্ৰইলাৰ ফাৰ্মৰ ওপৰত নহয় আজি এটা বেলেগ বস্তুৰ ওপৰতহে ভিডিঅ'টো কৰিম বুলি ভাবিছোঁ কাৰণ মই আৰু এটা ফাৰ্মিং কৰিম বুলি ভাবিছোঁ ব্ৰইলাৰ নহয় কিন্তু কি ফাৰ্মিং কৰিম সেইটো মই ভিডিঅ'ৰ মাধ্যমে আপোনালোকৰ আগত জনাম আৰু সেই ফাৰ্মিংটো কৰিবলৈ মানে আৰম্ভ কৰিলে প্ৰথমতে যিটো কাম কৰিবলগীয়া হয় সেই কামটো কৰিবলৈ মই আগবাঢ়িছোঁ আজি আৰু বস্তু এটা অনলাইনত অৰ্ডাৰ দিছিলোঁ সেইটো আহি পাইছে সেইটোও আপোনালোকৰ সন্মুখতে মই আনবক্সিং কৰিম আৰু কেনেকৈ কি কৰিব লাগে সেইটো মই দেখাম আপোনালোকক আৰু সেই কামটো যে একেবাৰে আগতীয়াকে কৰিবলগীয়া এই ফাৰ্মিংটোৰ ওপৰত সেইটো কিহৰ কাৰণে কৰিবলগীয়া হয় মই সেই বিষয়েও আপোনালোকৰ আগত ক'ম বৰ্তমান বস্তুটো মই আনবক্সিং কৰি লওঁ ত' মই বস্তুটো আহি পালেহি সেইটো বেছি ডাঙৰ বস্তু নহয় আৰু বেছি দামী বস্তু নহয় ওৱান ফৰ্টি থ্ৰী লৈছে বস্তুটো মই আপোনালোকৰ সন্মুখত এটা আনবক্সিং কৰিছোঁ কে চি চেচি নাই বাৰু মই হাতে দিয়ে ফালিছোঁ আৰু এই ভিতৰত এইটো পেকেট ওলাইছে আৰু পেকেটটোৰ ভিতৰত কি আছে মই দেখাই আছোঁ এয়া আপোনালোকে দেখিছে এয়া হ'ল ঘাঁহৰ গুটি আৰু এয়া হ'ল নেপিয়াৰ ঘাঁহ মাজে মাজে দুই এটা গুটি ডেমেজ আহিছে বাৰু নহা নহয় কিন্তু কথা নাই ইমানখিনি আধা গুটি গজিলেও বহুত ঘাঁহেই হ'ব মোটামুটি আধা বিঘামান ঘাঁহ জেগা গুচি যাব কিজান আৰু আপোনালোকে চাগে বুজি পাইছে যে মই কিহৰ কাৰণে কি ফাৰ্মিং কৰিবৰ কাৰণে এই বস্তুটো অনা হৈছে এইটো ঘাঁহৰ গুটি লগাম যেতিয়া ভাই জানিবলগীয়া কথা যে মই ফাৰ্মিংটো কিহৰ আৰম্ভ কৰিম বুলি ভাবিছোঁ আৰু এইটো মই কেনেকৈ দিওঁ সেইটোও মই দেখাম কিন্তু এইটো অনা প্ৰথম প্ৰথমেই মই ফাৰ্মিংখন আৰম্ভ নকৰাৰ কাৰণে এই বস্তুটো যে আনি লৈছোঁ সেই বিষয়েও মই কথাটো কৈ লৈছোঁ যে মই ছাগলী ফাৰ্ম এখন কৰিম বুলি ভাবিছোঁ ফাৰ্ম মানে প্ৰথম বহুত সৰুৰ পৰা আৰম্ভ কৰিম কিন্তু তথাপিও ঘাঁহটো প্ৰয়োজন হ'ব আৰু আমাৰ সচৰাচৰ বহুত মানুহে ধৰক ছাগলী ফাৰ্মিং কৰিম বুলি আগবাঢ়ি আহে আহি দুই চাৰিটা ছাগলী পুহি পেলাই তাৰপাছত অলপ অসুবিধা হয় অসুবিধা হোৱাৰ পাছত ফাৰ্মিংখন বাদ দিয়ে অসুবিধাৰ মেইন কাৰণ হ'ল আমি ঘাঁহটো আগ ধৰি ৰেডি কৰি নলওঁ ৰেডি কৰি নোলোৱাৰ কাৰণেই আমাৰ অসুবিধাটো সেইটোৱেই ডাঙৰ কথা যে আমি মনতে ভাবোঁ ছাগলী কেইটামান আনিম আনি পেলাই ওচৰতে আছে গছ গছৰ ডাল সেইবিলাক কাটি কুটি খুৱাম কিন্তু ছাগলী ফাৰ্ম বুলি ক'লে ফাৰ্মিংখন আৰম্ভ হোৱাৰ পৰা পাছলৈ কমাণে বাঢ়ি বাঢ়ি গৈ থাকে শেষ হৈ নাযায় আৰু ওচৰে পাজৰে থকা গছৰ ডালবিলাক কমাণে শেষ হৈ হৈ গৈ থাকে সেইকাৰণে ফাৰ্মখন আধাতে মৰা যায় কিন্তু ঘাঁহটো যদি আপুনি আগতীয়াকৈ ৰেডি কৰি লয় তেন্তে হ'লে ছাগলী ফাৰ্মখন কেতিয়াও মৰা নাযায় সি ক্ৰমানে উঠি গৈ থাকিব ঘাঁহখিনিও বাঢ়ি গৈ থাকিব কাৰণ এইবিলাক ঘাঁহ হ'ল বহু বছৰীয়া ঘাঁহ ইয়াক কাটি গৈ থাকিলেই ই ক্ৰমানে বাঢ়ি গৈ থাকে আৰু মই সেইকাৰণে আগ ধৰি ঘাঁহটো আৰম্ভ কৰি ল'ম বুলি ভাবিছোঁ তাৰপাছতহে মই ফাৰ্মিংখন আৰম্ভ কৰিম আৰু এতিয়া আমি চাই লওঁ যে ঘাঁহটো কেনেকৈ পেলাই মই লগাম আৰু কি কৰি পেলাই লগাম তো আপোনালোকে ইয়াত দেখিলে মই মাটিকণ এনেকৈ উলিয়াই লৈছোঁ আৰু উলিয়াই লৈ এনেকৈ এটা সৰু সৰুকৈ খুলি বনাই লৈছোঁ ইয়াত মই বৰ্তমান এনেকৈ পাতলকৈ এটা এটাকৈ গুটি দি যাম কাৰণ ইয়াৰ পৰা উঠাই পেলাই আকৌ ৰুব লাগিব যেতিয়া এতিয়া ইয়াত পাতলকৈ এটা এটা এনেকৈ গুটি দি যাম এনেকৈ ৰুলেই হ'ল আৰু ইয়াত মই গোটেইখিনি গুটি নগজিলেও হ'ল আধাখিনি গজিলেও মোৰ কোনো কথা নাই কাৰণ এজোপা গছৰ পৰা এটা কথা কাৰণেই ভাল যে গছজোপা হোৱা পাছত সেইজোপা গছেই কাটিং কৰি পেলাই বহুত পুলি লগাব পাৰি আৰু কমাণে ই বাঢ়ি গৈ থাকে শেষ হৈ নাযায় কাৰণ পাঁচ বছৰমান ইয়াৰ এজোপা গছে হৈ যায় আকৌ নতুনকে ইয়াৰ পৰা লগাব পাৰি গুটিটো এবাৰ কিনি আনিলেই হ'ল বাকী ইয়াৰ গছৰ গা গছৰ পৰাই পাছত পুলি পচাব পৰা সুবিধা আছে ত' এতিয়া আপোনালোকে দেখিলে মোক গুটি দিয়া হৈ গ'ল আৰু এয়া পুলি মই ৰোৱা তিনিমাহৰ পাছত মই কাটিব পাৰিম ঘাঁহখিনি কাটিব পাৰিম তো তেতিয়ালৈকে চাগে মোৰ ফাৰ্মো ৰেডি হৈ যাবগৈ ত' ছাগলী ফাৰ্মৰ এইটো একদম আগতীয়াকৈ কৰিবলগীয়া কাম কাৰণ ঘৰ চৰ বা ছাগলী নিকিনাৰ আগত ঘাঁহ খেতিটো যদি মনত ভাবিছে আপোনালোকে ঘাঁহ খেতিটো আগতীয়াকৈ কৰি ল'ব তেতিয়াহে ফাৰ্মিং ষ্টাৰ্ট কৰিবলৈ আৰম্ভ কৰিব ত' ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিসকল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব তো আজিলৈ ইমানতে থাকক বাবাই